মানুহক জীৱনৰ সফল হ'বলৈ কি লাগে? টকা পইচা, কৰ্মদক্ষতা নে ধৈৰ্য? সফল হ'বলৈ টকা পইচা লাগিবই, কিন্তু তাতোকৈ বেছি লাগিব ধৈৰ্য। এগৰাকী সফল ব্যক্তি হ'বলৈ কৰা সংগ্ৰামত কেতিয়াবা আপুনি বাৰে বাৰে বিফল হ'ব পাৰে, কিন্তু বিফলতা আহিছে বুলি আপুনি সংগ্ৰামৰ পৰা আঁতৰি আহিব নালাগিব। যুঁজিব লাগিব প্ৰত্যাহ্বানৰ সৈতে সন্মুখৰ পৰা। এই প্ৰতিবেদনত এনেবোৰ কথা বহলভাৱে জড়িত হৈ থকা এজন ব্যক্তিক চিনাকি কৰাই দিম, যিজন ব্যক্তিৰ জীৱন সংগ্ৰামে আপোনাকো যুদ্ধ কৰিবলৈ সাহস দিব। এওঁৰ নাম ধৰ্মেশ্বৰ দেউৰী। ঘৰ তিনিচুকীয়া জিলাত। ষষ্ঠ শ্ৰেণীতেই ধৰ্মেশ্বৰে হেৰুৱাইছিল পিতৃক, আৰু তাৰ পিছত তেওঁলোকৰ পৰিয়ালটো হৈ পৰিছিল আৰ্থিকভাৱে দুৰ্বল। ডিব্ৰুগড়ৰ পৰা স্নাতক শিক্ষা গ্ৰহণ কৰিলে আত্মীয় এজন ককায়েকৰ সহায়ত, আৰু ইয়াৰ পিছতেই ধৰ্মেশ্বৰৰ জীৱনত আৰম্ভ হ'ল প্ৰকৃত সংগ্ৰামখন। ডিব্ৰুগড়ত কম্পিউটাৰ শিক্ষা ল'বলৈ আৰম্ভ কৰিলে, কিন্তু তাৰ বাবে প্ৰয়োজন টকাৰ। শিক্ষা গ্ৰহণৰ সমান্তৰালভাৱে তেওঁ আৰম্ভ কৰিলে কুকুৰা বেচিবলৈ। জাগুণৰ পৰা কুকুৰা আনি বিক্ৰী কৰিলে ডিব্ৰুগড়ত। ইয়াৰ পিছতেই আৰু অধিক আৰ্থিকভাৱে সবল হ'বলৈ আৰম্ভ কৰিলে ভাড়াঘৰৰ কাষতে টিউচন কৰিবলৈ। কেইবছৰমান তেনেকৈয়ে চলি গ'ল, কিন্তু ভালদৰে সফল হ'ব নোৱাৰিলে। ঘূৰি গ'ল তিনিচুকীয়াৰ গাঁৱৰ ঘৰখনলৈ। আৰম্ভ কৰিলে সংসাৰ, কিন্তু লাহে লাহে সংসাৰ চলাবলৈ দুমোজাত পৰিল, হাতত টকা নাই। 20 কিলোমিটাৰ চাইকেল মাৰি ঘৰৰ পৰা গৈ মাত্ৰ 2000 টকাত আৰম্ভ কৰিলে কম্পিউটাৰৰ শিক্ষকতা কৰিবলৈ। দুবছৰ তেনেকৈয়ে কৰিলে, কিন্তু টকা কম, কষ্ট যথেষ্ট। লাহেকৈ এৰি দিলে শিক্ষকতা। এজন ককায়েকে সাহস দিলে এখন অংগনবাড়ী কেন্দ্ৰ নিৰ্মাণ কৰিবলৈ। সাহায্য পালে 1 লাখ টকাৰ। কিন্তু ধৰ্মেশ্বৰৰ লক্ষ্য আছিল সেই 1 লাখৰ পৰা কেইটামান টকা কেনেকৈ নিজৰ বাবে ৰখাব পাৰি। অংগনবাড়ী কেন্দ্ৰটো নিৰ্মাণ কৰিবলৈ মিস্ত্ৰীৰ লগত তেওঁ নিজে তনুকৰণে যোগালী। উচ্চ শিক্ষিত ধৰ্মেশ্বৰে নিজেই হ'ল যোগালী, যাৰ ফলত 30,000 টকা মূলধন হিচাপে পালে তেওঁ। সেই 30,000 টকাকে সাৰথি হিচাপে লৈ ধৰ্মেশ্বৰে আৰম্ভ কৰিলে এখন এণ্টাৰপ্ৰাইজ, আৰু বিভিন্ন সংগ্ৰাম কৰা এইজন ধৰ্মেশ্বৰ হ'ল এতিয়া বাছৰ মালিক। 2খনকৈ নিজা বাছ হ'ল ধৰ্মেশ্বৰৰ। কিন্তু ধৰ্মেশ্বৰ বাছৰ জৰিয়তে কেৱল ব্যৱসায় কৰাই নহয়, কৰিছে মানৱ সেৱা, সমাজৰ হিতৰ কাম। বাছৰ ভিতৰতে স্থাপন কৰিছে গ্ৰন্থাগাৰ, যাক লৈ তিনিচুকীয়াত যথেষ্ট চৰ্চা চলিছে। কেমেৰাৰ আগত জীৱন সংগ্ৰামৰ কথা কৈ চকু চলচলীয়া হৈ পৰিল তেওঁৰ। তেওঁ ক'লে, মই দুখীয়া পৰিয়ালত জন্ম লোৱা বাবেই আজি সমাজখনৰ ভালৰ চিন্তা কৰিব পাৰিছো। সৰুৰ পৰাই ধনী হোৱা হ'লে হয়তো ভাল ভাল কামবোৰ সমাজৰ বাবে কৰাৰ চিন্তা মনলৈ নাহিলহেঁতেন। সঁচা অৰ্থত ধৰ্মেশ্বৰ দেউৰী জীৱন যুদ্ধৰ এজন প্ৰকৃত যোদ্ধা, যিজন যোদ্ধা আজিৰ দিনত সমগ্ৰ তিনিচুকীয়াৰে এজন প্ৰশংসাৰ পাত্ৰ ব্যক্তি। গ্ৰেজুৱেশ্যন কৰিলোঁ মই ডিব্ৰুগড়তে। যেতিয়া গ্ৰেজুৱেশ্যন কৰিলোঁ, গ্ৰেজুৱেশ্যন কৰি মেলি মই তাতে এটা কম্পিউটাৰ কোৰ্চ লৈছিলোঁ। কম্পিউটাৰ কোৰ্চটো লৈ থাকোঁতে সদ্যহতে মোৰ দেউতা সৰুতে ঢুকাইছিলে, ক্লাছ 6ত মই পঢ়ি থাকোঁতে ঢুকাইছিলে। তো ককাইদেৱে মোক পঢ়াইছিলে। তো মই গ্ৰেজুৱেশ্যন কৰালৈকে সদ্যহতে মই যিমানখিনি পইচা খৰচা কৰিলোঁ ককাইদেউৰ পৰা, সেই পইচাখিনি আৰু মই তেখেতৰ পৰা খুজিবলৈ মন নহ'ল আৰু। তেতিয়া মই গ্ৰেজুৱেশ্যন কৰাৰ পাছত মই যেতিয়া কম্পিউটাৰ কোৰ্চটো লৈছিলোঁ, তেতিয়া মই ভাবিলোঁ এই খৰচাখিনি মই নিজে ওলাই লওঁ। তেতিয়া মই কুকুৰা ব্যৱসায় কৰিলোঁ, জাগুণৰ পৰা আনোঁ, শাক পাচলি আনোঁ, ডিব্ৰুগড়ৰ অভাৱ তলতে মই বিক্ৰী কৰিছিলোঁ। কিন্তু খৰচাটো ওলাই আৰু কিবা মোৰ খোৱাটো বা নিজৰ ড্ৰেছ পোছাকটো। তাৰপিছত এই মই যিটো মেছত থাকোঁ তাৰ আশে পাশে যিবোৰ সৰু সৰু ষ্টুডেণ্ট আছিলে, যেনে ক্লাছ 6, 7, 8, 9, 10, 9লৈকে ষ্টুডেণ্টবিলাকক মই 4-5টাকৈ এনেকৈ গোটাই কিনে ঘৰে ঘৰে টিউশ্যন কৰিছিলোঁ। এনেকৈ কৰাৰ পাছত মই লাহেকৈ তাৰ পৰা গুচি আহিলোঁ, ডিব্ৰুগড়ৰ পৰা গাঁৱলৈ গুচি আহিলোঁ। গাঁৱলৈ গুচি অহাৰ পাছত মোৰ সংসাৰ আৰম্ভ কৰিলোঁ, যদিও সময় নাছিলে, নহৈছিলে তেনেকৈ ফৰ্মেলি নহয় যদিও, তথাপি মোৰ সংসাৰ আৰম্ভ কৰিলোঁ। তেতিয়া মই আচলতে খুব সংসাৰখন তৰাৰ পাছত খুব বিপদত পৰিছিলোঁ, যে চলা মেলাত মোৰ বিপদত পৰিছিলোঁ। তেতিয়া মোৰ ককাইদেউ এজনে মোক ক'লে, মোৰ সম্বন্ধীয় ককাইদেউ এজনে, যে এটা অংগনবাড়ী চেণ্টাৰ বনাবৰ কাৰণে তেখেতে সুবিধা দিলে মোক। তেতিয়া ক'লে, তুমি 3000 টকামান ক'ৰবাৰ উলিয়াব পাৰিলে উলিয়াই লোৱা, তোমাক মই ঘৰটো তোমাৰ নামলৈ মই চেংচন কৰি দিছোঁ, তুমি ঘৰটো বনাবা গাঁৱতে আৰু এটা অংগনবাড়ী চেণ্টাৰ। তেতিয়া 1 লাখ টকা দিছিলে ঘৰটোত। তেতিয়া মই আত্মসহায়ক গোট এটাৰ পৰা, গাঁৱৰ আত্মসহায়ক গোট এটাৰ পৰা মই 3000 টকা ধাৰ ল'লোঁ প্ৰথম কেইটামান বস্তু আনিবৰ কাৰণে। আৰু যিজন মিস্ত্ৰী আছিলে, মিস্ত্ৰীজনৰ লগত মই যোগালী আৰু নেৰাখিলোঁ। মই মিস্ত্ৰীজনৰ লগত মই নিজে যোগালী হিচাপে কাম কৰি কিনে মই 30,000 টকা মই মোৰ যোগালী হাজিৰাৰ লগতে মোৰ তাৰ পৰা যিটো এটা প্ৰফিট
মই 30,000 টকা এটা মই প্ৰফিট পাইছিলোঁ। তাৰপৰা মই এটা এণ্টাৰপ্ৰাইজ খুলিলোঁ। মই যেতিয়া নেকি সেই সৰু 30,000 টকাৰ যেতিয়া মই মূলধন হিচাপে পালোঁ, তাৰপৰা মই DD এণ্টাৰপ্ৰাইজ নামৰ এটা এণ্টাৰপ্ৰাইজ খুলিলোঁ। তাৰপৰা মই কিছুমান পাব্লিক হেল্থত সৰু সৰু কাম, অনাময় কামবিলাক কৰিবলৈ আৰম্ভ কৰিলোঁ। তেনেকৈ অনাময় কামবোৰ আৰম্ভ কৰিলোঁ। এনেকৈ কৰি লাহেকৈ মোৰ অকণমান মূলধন এটা মই যেতিয়া নেকি মই পালোঁগৈ। তাৰপিছত মাজতে মই LIC এজেণ্ট ল'লোঁ, 5 বছৰ LIC এজেণ্ট কৰিলোঁ। আৰু এখন মহাত্মা গান্ধী হাই স্কুল বৰডুমচাত, তিনিচুকীয়া জিলাৰ হয়, ভিতৰৰ অঞ্চলৰ, একেবাৰে আপোনাৰ অৰুণাচলৰ বৰ্ডাৰ হয়, তাত মই কম্পিউটাৰ শিক্ষক কৰিলোঁ। 2,000 টকা মোক মাহত দিছিলে বেতন। তেনেকৈ মই 2 বছৰ তাতো শিক্ষকতা কৰিলোঁ, কম্পিউটাৰ শিক্ষক হিচাপে কাম কৰিলোঁ। তাৰপিছত বহুত দূৰ হৈ যায়, আমাৰ 20 কিলোমিটাৰ বাইচাইকেল মাৰিব লাগে 2006 চনত। ইমান দূৰ বাট কৰি পাই যাবলৈ সদায় অসুবিধা পালোঁ, গতিকে মই তাৰ পৰাও ওলাই গুচি আহিলোঁ। LIC এজেণ্ট কৰিলোঁ 5 বছৰ। LIC এজেণ্ট কৰাৰ পাছতো মানুহৰ ঘৰে ঘৰে গৈ গৈ 5 বছৰ দিনটো পাৰ কৰালোঁ। তাৰপিছত এজেঞ্চিটো মই এৰি দিলোঁ। তাৰপিছতেহে মই এই বাছৰ ব্যৱসায়টোলৈ আহিলোঁ। আজি শেষত বাছৰ নিচিনা ব্যৱসায় এটাতে লাগি আছোঁ। কি হয়, জীৱনটোত কোন পথে যায় নাজানো, কিন্তু সময়টোলৈকে, বৰ্তমান সময়টোলৈকে এনেকুৱা ধৰণৰ কি কেলে ভাবোঁ। সেইকাৰণে মই অকণমান আমাৰ ল'ৰা ছোৱালীৰ প্ৰতি থকা সেইটোৱে ভাল পোৱাটো, মই যে মই এটা দুখীয়া ঘৰ, একেবাৰে সৰু ঘৰৰ সৰু জুপুৰি এটাৰ পৰা আৰম্ভ মোৰ জীৱন যাত্ৰা। গতিকে মই সেই আমাৰ দুখীয়া গাঁৱৰ মানুহৰ প্ৰতি, ল'ৰা ছোৱালীৰ প্ৰতি যিটো মৰম, ভালপোৱা থাকিব লাগে, সেই ভালপোৱা মৰমটো লগত লৈ আচলতে মই ব্যৱসায়টো কৰি আছোঁ। মোৰ লাভৰ অংশৰ পৰা অকণমান তেওঁলোকক দিবৰ কাৰণে চেষ্টা কৰি আছোঁ। সেইটো কাৰণে মই যদি ধনী ঘৰৰ হোৱাহেঁতেন চাগে মোৰ এই মনোভাৱটো নাথাকিলেহেঁতেন চাগে। মই দুখীয়া ঘৰত জন্ম দি মই সৌভাগ্য অনুভৱ কৰিছোঁ। কিয়, দুখীয়া প্ৰজাৰ পৰা যি হৃদয় থাকে, সেই হৃদয়খন সঁচাকৈ খুব বহুত বিশাল হৃদয় থাকে আচলতে। গতিকে মই কিজানি আজি মোৰ লাভৰ অংশ যেতিয়া নেকি মোৰ ল'ৰা ছোৱালীক, মই কোনোবা এজন ৰোগীক যদি দিব পাৰিছোঁ, সেয়ে মই আনন্দিত। জীৱনটোত ছাকচেছ হ'বলৈ যাওঁতে বহুত বেছিকৈ ভাবি লাভ নাই। কোনোবা এটা কৰ্মত নিয়োজিত কৰি সৰুৰ পৰা, সৰু ব্যৱসায় হ'লেও সৰু ব্যৱসায়টোৰ পৰা একেবাৰে আন্তৰিকতাৰে, নিষ্ঠাভাৱে যদি কাম কৰি যোৱা হয় নহয়, কোনো ছাকচেছ নোহোৱাকৈ পৃথিৱীত নাথাকে। চেষ্টা লাগিবই, কৰিবই লাগিব, কিন্তু অবিৰত হ'ব লাগিব। এদিনেই, একেদিনাই যদি আমি বহুত আশা কৰোঁ, এতিয়া কি হয়, ভৱিষ্যতে অহা গোটেই সুবিধাবিলাক যেন সেই লোভেই যেন আঁতৰাই লৈ যায়। গতিকে আমি, আমাৰ নতুন প্ৰজন্মক কৈছোঁ, পঢ়াৰ সময়কণ কিন্তু কেতিয়াও লোকচান কৰিব নালাগে। আমাৰ উঠি অহা ল'ৰা ছোৱালীসকলক মোৰ সেইটোৱে অনুৰোধ। আমি বিশেষকৈ, মই এই দামিনী বাছখনৰ আৰম্ভণিৰ পৰাই কাম কৰি আছোঁ। কাম কৰি খুবেই ভাল লাগিছে। আমাৰ যিজন অ'নাৰ, দামিনী বাছৰ অ'নাৰ, তেখেত আচলতে বিশেষকৈ মোৰ কাৰণে এজন ভগৱান বুলি ধৰি লৈছোঁ, যিহেতু আমাক কৰ্মসংস্থাপন দিছে। মই দামিনী বাছৰ অ'নাৰক বহুত বহুত মোৰ ফালৰ পৰা ধন্যবাদ।